অসমৰ আগশাৰীৰ সাহিত্য সংস্কৃতিমূলক অনুষ্ঠান বাসনা সাহিত্য গোষ্ঠীৰ উদ্যোগত সদ অসম সাংবাদিক সন্থাৰ আজু আৰু নলবাৰী জিলা সাহিত্য সভাৰ প্ৰাক্তন সভাপতি বিশিষ্ট সাংবাদিক সাহিত্যিক সমাজকৰ্মী সমাজ সংগঠক প্ৰয়াত ৰোহিণী মেধি চতুৰ্থ মৃত্যুবাৰ্ষিকী পালনৰ লগতে বঁটা প্ৰদান অনুষ্ঠান। অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে ক্ৰমে ডক্টৰ গোবিন্দ প্ৰসাদ শৰ্মা, বিশিষ্ট সাহিত্যিক সমালোচক বুদ্ধিজীৱী ৰত্নেশ্বৰ বসুমতাৰী, বিশিষ্ট সাহিত্যিক একেটা অনুষ্ঠানতে প্ৰাগ নিউজৰ মুখ্য সম্পাদক অজিত কুমাৰ ভূঞাক সময় সংকা শব্দ নামৰ মৌলিক গ্ৰন্থখনৰ বাবে ৰোহিণী মেধি সোঁৱৰণী বঁটা প্ৰদান কৰে। লগতে দৈনিক অগ্ৰদূত কাকতৰ সম্পাদক প্ৰাঞ্জল সেন ডেকা, অসমীয়া প্ৰতিদিন কাকতৰ সহযোগী সম্পাদক সঞ্জীৱ কুমাৰ ফুকন, অসম ৰাজ্যিক সাংবাদিক সন্থাৰ সভাপতি জিতু শৰ্মা ৰাজখোৱাক ৰোহিণী মেধি সোঁৱৰণী বঁটা প্ৰদান কৰে। চিকিৎসাকৰ্মী ৰুণু দেৱী শৰ্মাক মানৱ সেৱা বঁটা প্ৰদান কৰে আৰু সঞ্জীৱ কুমাৰ ফুকন, জিতু শৰ্মা, অঞ্জলি শৰ্মা, অনুপম দত্ত আৰু ডাক্তৰ কাব্যজ্যোতি বৰাক এই অনুষ্ঠানতে বঁটা প্ৰদান কৰে। চাওঁ আহক গুৱাহাটীৰ পৰা ৰীমা শৰ্মাৰ সহযোগত জিতুমণি দাসৰ এক প্ৰতিবেদন। জীৱনত ভাবি চালে দেখা পাওঁ বা উভতি চালে দেখোঁ যে বহুত অনুষ্ঠান প্ৰতিষ্ঠানে বঁটা প্ৰদান কৰিছে,